নিশ্চিতভাৱে অসম একেবাৰে হ্ৰাস পাইছে ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ নৈ উপনৈসমূহৰ জলস্তৰ। আৰু মই বৰ্তমান কমলাবাৰী পাৰঘাটত উপস্থিত আছোঁ, মাজুলীৰ মূল পাৰঘাট, যি পাৰঘাটেদি যাত্ৰীসমূহ অহা যোৱা কৰে। বিশেষকৈ এই পাৰঘাটেদিয়ে সৰ্বাধিক যাত্ৰী অহা যোৱা কৰে। আৰু বৰ্তমান সময়ত কমলাবাৰী পাৰঘাটৰ সমীপৰ যি নৈ, এই নৈৰ দৃশ্য দেখুৱাইছোঁ, যথেষ্ট ইয়াত বালিচৰ পৰা দেখিবলৈ পোৱা গৈছে। আৰু বিভিন্ন সময়ত আচলতে যাত্ৰীবাহী যিসমূহ ফেৰী, এই ফেৰীসমূহ সততে লাগি ধৰা পৰিলক্ষিত হয়। ইয়াকে লৈ চিন্তিত হৈ পৰিছে সকলো নৈপৰীয়া ৰাইজ, কাৰণ নৈক লৈ যি গঢ় লৈ উঠা সভ্যতা সংস্কৃতি, এই সংস্কৃতি যেন বৰ্তমান সময়ত এক মৰু অধ্যয়নত পৰিণত হোৱাৰ পথে গতি কৰিছে। আৰু বিভিন্নজন ব্যক্তি আছে, আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ কৰ্মচাৰীকে ধৰি মাজুলীবাসী আছে, মই জানিবলৈ চেষ্টা কৰিম। আচলতে অস্বাভাৱিকভাৱে হ্ৰাস পাইছে ব্ৰহ্মপুত্ৰ জলস্তৰ, সঘনাই যিসমূহ ফেৰী, এই ফেৰী লাগি যাত্ৰীবাহী ফেৰীসমূহ লাগি ধৰা পৰিলক্ষিত হৈছে। বিশেষকৈ ডাঙৰ যিসমূহ জাহাজ, এই জাহাজসমূহ লাগি ধৰা এতিয়া সঘনাই পৰিলক্ষিত। হয়, নমস্কাৰ। আমাৰ আন কেইবছৰ গতৰে এইবছৰ পানীটো বহুত বেছি মানে শুকাইছে, নদীত বহুত বাম হৈছে, মানে আমাৰ এতিয়া নাও মানে চলাবলৈ অসুবিধা হৈ গৈছে, য'তে ত'তে লাগি গৈছে, মানে ইমানেই পানী বাম হৈ গৈছে, শুকাইছে। আমিতো এতিয়া ৰাস উৎসৱ আহিছে, আমি সুকলমে জনসাধাৰণক পাৰ কৰিম বুলি আমাৰ এপ'জ চেপ'জ সকলোখিনি আমি বনাই কমপ্লিট কৰি ৰাখিছোঁ। খালি এতিয়া পানীৰ ধাৰটোৰ কাৰণে এতিয়া আমি মানে বিৰাট চিন্তিত হৈ পৰিছোঁ। আমাৰ কালি এতিয়া উপাধ্যক্ষ মহোদয় আহি পেলাই সেয়া বামত লাগি বালিত লাগি আছেহি ৰাতি। গতিকে আমাৰ এতিয়া চিন্তনীয় বিষয় সেইটোৱে হৈছে, আমাৰ এতিয়া সকলো ফালৰ পৰা আমি মানে সুসজ্জিত হৈ আছোঁ, আমি ৰাস উৎসৱটো ভালকৈ পালন কৰিম বুলি, মানুহক সেৱা কৰিম বুলি। কিন্তু এতিয়া পানী যি ধৰণে শুকাইছে, পানীয়েহে আমাক মানে কিবা বিপদত পেলাব যেন লাগি আছে। এতিয়া আমাৰ সঘনে আমাৰ পেচেঞ্জাৰ নাও অহা লাগিছে, ইখন লাগিছে সিখন লাগিছে, মানে আমি লিটেই উলিয়াব পৰা নাই, মানে নাও চলা ঘাট স্থানান্তৰ কৰাৰ কিবা সম্ভাৱনাটো আছে, অন্যলৈ নিয়াৰ ব্যৱস্থা একো নাই ইয়াত। এতিয়া মানে পানী ঘাট আগলৈও নিব নোৱাৰি, পিছলৈও নিব নোৱাৰি, এতিয়া চব পানী বাম, এইখিনিতে ঘাট চলাব লাগিব যেনে তেনে। মানে নিশ্চিতভাৱে আচলতে যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে। ইয়াৰ লগতে 26 নৱেম্বৰৰ পৰা যিহেতু ৰাসোৎসৱ, আৰু ৰাসোৎসৱৰ লগত সংগতি বিভিন্ন স্থানৰ দৰ্শনাৰ্থী ৰাসোৎসৱৰ বাবে মাজুলীলৈ আহে আৰু দৰ্শন কৰিবৰ বাবে মাজুলীলৈ আহে। আৰু বৰ্তমান সময়ত এই ফেৰীসমূহৰ যেনেদৰে বালিচৰত আবদ্ধ হৈ পৰাৰ যি পৰিস্থিতি সন্মুখীন হ'বলগীয়া হৈছে, এয়াই আচলতে অতি দুৰ্ভাগ্যজনক। আৰু মহাবাহু ব্ৰহ্মপুত্ৰৰ বৰ্তমান এক তৰাং পৰিস্থিতিয়ে আচলতে চিন্তিত কৰি তুলিছে সকলোকে। নিশ্চয়কৈ আচলতে মহাবাহু ব্ৰহ্মপুত্ৰৰ যি অস্বাভাৱিক মানে জলস্তৰ হ্ৰাসৰ এই ঘটনাই যথেষ্ট শংকিত কৰি তোলা পৰিলক্ষিত হৈছে। আৰু দেখা গৈছে এইবাৰ যি শীতৰ বতৰ, এই সময়ছোৱাত খুব ক্ষিপ্ৰভাৱে আচলতে নদীখন শুকাই যোৱা ঘটনাটোক লৈ ইয়াৰ আভ্যন্তৰীণ জল পৰিবহণ বিভাগ আৰু যাত্ৰীসকলে অহা যোৱা কৰাৰ ক্ষেত্ৰত এটা অনিশ্চিত ঘটনা সংঘটিত হৈছে। যিকোনো মুহূৰ্ততে আচলতে নদীৰ জলপৃষ্ঠ কমি যোৱাৰ কাৰণে আচলতে বালিচৰত নাওসমূহ লাগি ধৰিছে। আৰু দেখা গৈছে এই ঘটনাসমূহ মাজুলীবাসী ৰাইজৰ কাৰণে এটা মূৰৰ কামোৰণি সদৃশ হৈ পৰিছে। আচলতে যিকোনো সময়তে আচলতে এই নাওসমূহ লাগি ধৰাৰ লৈ ৰাতি পৰ্যন্ত বহু মানে মাজৰাতি পৰ্যন্ত নাওসমূহ নদীৰ মাজত আবদ্ধ হৈ থাকে। আৰু কেতিয়াবা উদ্ধাৰকাৰী দলে যাত্ৰীসকলক উদ্ধাৰ কৰি আনে যদিও আচলতে মাজুলীলৈ বিভিন্ন প্ৰান্তৰ পৰা লোকসকল ইয়ালৈ আহে। আকৰ্ষণৰ কেন্দ্ৰবিন্দু যিহেতু মাজুলী, বিশেষকৈ ৰাসোৎসৱ আহিছে, ৰাসোৎসৱৰ প্ৰাগমুহূৰ্তত যিহেতু নদীখন শুকাই যোৱা, তৰাং নদীখন দেখিলে এটা দুখ লগা অৱস্থাই আচলতে ব্ৰহ্মপুত্ৰ, ভৰা ব্ৰহ্মপুত্ৰখনৰ যি ছবি, সেই ছবি বৰ্তমান দেখিবলৈ পোৱা নাযায়। আৰু সৰু এটা চেনেলেদি আচলতে ব্ৰহ্মপুত্ৰৰ এই নাওসমূহ ইয়ালৈ অহা যোৱা চলাচল কৰি থকা পৰিলক্ষিত হৈছে। কিন্তু আভ্যন্তৰীণ জল পৰিবহণ বিভাগেও আমাক এই কথা প্ৰকাশ কৰিছে আচলতে যে যিকোনো মুহূৰ্ততে নাওসমূহ লাগি ধৰিব পাৰে, আৰু এই যি জলপথ আছে এই জলপথেদি নাওসমূহ সুচলভাৱে চলাচল কৰিব নোৱাৰাৰ আশংকা তেওঁলোকে ঘনীভূত প্ৰকাশ কৰিছে। এই কথা আচলতে মাজুলীবাসী ৰাইজত অনাগত দিনত যে এটা নিশ্চিত বিপদৰ সন্মুখীন হ'ব, এই কথা প্ৰকাশ কৰিব পাৰি। নিশ্চিতভাৱে আচলতে এক আশংকা কঢ়িয়াই আনিছে ব্ৰহ্মপুত্ৰৰ যেনেদৰে জলপৃষ্ঠ হ্ৰাস পাইছে। আৰু বৰ্তমান সময়ত যি যাত্ৰীবাহী হওক বা যিসমূহ ফেৰী, এই ফেৰীসমূহ চলাচলত যথেষ্ট ব্যাঘাত জন্মিছে। আৰু সমন্বয়ৰ অৰ্থ বহন কৰা এই মহাবাহুৰ বৰ্তমান তৰাংৰূপে আচলতে সকলোকে চিন্তিত কৰি তুলিছে। বিভিন্ন সময়ত এই ফেৰীসমূহ লাগি ধৰা পৰিলক্ষিত হয়, যাৰ বাবে যাত্ৰীসকলে দুৰ্ভোগ ভুগিবলগীয়া হয়। আৰু বৰ্তমান সময়ত যেনেদৰে ৰাসোৎসৱক লৈ মাজুলীত যি প্ৰস্তুতি চলিছে, বিভিন্ন দেশী বিদেশী পৰ্যটকে মাজুলী ভৰি পৰিছে। আৰু বৰ্তমান সময়ত আচলতে ফেৰীসমূহৰ এই সুচল যাতায়াতৰ যি ব্যৱস্থা হ'ব লাগিছিল, যেনেদৰে ব্যৱস্থা থাকিব লাগিছিল, বৰ্তমানেও কিন্তু হোৱা নাই। আৰু বৰ্তমান যি চৰকাৰৰ যি নদী খনন বা তেনেধৰণৰ ব্যৱস্থাৰ নিশ্চিতভাৱে প্ৰয়োজনীয়তা মাজুলীবাসীয়ে বোধ কৰিছে। আৰু মাজুলী এটা কথা উল্লেখ কৰিব পাৰি যে যেনেদৰে নদী খনন কৰি ইয়াৰ নদীপথসমূহৰ নাওসমূহ অহা যোৱা কৰাৰ যি ব্যৱস্থা কৰিব লাগিছিল, সেই ব্যৱস্থা কিন্তু বৰ্তমানলৈকে হোৱা নাই। আৰু তাৰ পৰিপ্ৰেক্ষিততে এই শীতৰ আগমনৰ লগে লগে, খৰালিৰ আগমনৰ লগে লগে অস্বাভাৱিকভাৱে যেনেদৰে ব্ৰহ্মপুত্ৰ শুকাই গৈছে, নদী কাষৰীয়া ৰাইজ বৰ্তমান সময়ত চিন্তিত হৈ পৰিছে।